নেলি লে যান। আমি নাকি নেলি সুপি আকি মখন নতুন পৃথিবী আমি কোন কথার কথা গড়ি মামি খবর নয়র নেলি নেলি আহি আছে এখন নতুন কথা ছবি নেলিৰ কথা পৰিচালনা কৰিছে পাৰ্থজিৎ বৰুৱাদেৱে ছবিখনৰ আজি পোষ্টাৰ আৰু ট্ৰেইলাৰ মুকলি কৰা হৈছে আৰু পোষ্টাৰ মুকলি কৰিছে মঞ্জু বৰা বাইদেউ লগত আছে কপিল দা নীতুমণি দা ৰাজেশ দা আৰু ছবিখনৰ বিষয়ে পৰিচালক পাৰ্থজিৎ বৰুৱাদেৱৰ পৰা কিছু কথা জানো আহক সমুদ্ৰ আছে আজি এই চিনেমাখনলৈ জড়িত থকা প্ৰতিগৰাকী ব্যক্তি চিনেমাখনৰ সফলতাত আঁৰৰ কাহিনী মই প্ৰথমতে আমাৰ মহেন্দ্ৰ দাক চিনাকি কৰিব বিচাৰিছোঁ আমাৰ মহেন্দ্ৰ দা আমাৰ সপোনজী বৰদলৈ এগৰাকী জ্যেষ্ঠ ধনঞ্জয় দেৱনাথ ধনঞ্জয় দা সকলোৰে পৰিচিত মুখ মোৰ মৰমৰ মিণ্টু বৰুৱা দাদা ইয়াত অভিনয় কৰিছে থানেশ্বৰী বড়ো চৰিত্ৰৰ বান্ধৱী সুস্মিতা শইকীয়া সঞ্জীৱনী বৰাই এগৰাকী নীলি স্কুলৰ শিক্ষয়িত্ৰী অভিনয় কৰিছে সঞ্জীৱনী তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ত ইংৰাজীৰ স্নাতকোত্তৰ প্ৰথম বৰ্ষৰ ছাত্ৰী আমাৰ লক্ষ্য ৰচিদৰ কেৰেক্টাৰটো অভিনয় কৰিছে আমাৰ ৰূপম আছে ৰূপম এই চিনেমাখনৰ এটা চৰিত্ৰত অভিনয় কৰিছে এই চিনেমাখন সংগীতৰ পৰিৱৰ্তে আমি যত্ন কৰিছিলোঁ শব্দৰে লৈ যাবলৈ চাউণ্ডেৰে চাউণ্ডৰ এটা ভূমিকা আছে এই ক্ষেত্ৰত আমাৰ সকলোৰে মৰমৰ নৰ্থ ইষ্টৰ ফাদাৰ বুলিয়ে ক'ম আৰু চাউণ্ডৰ আমাৰ দেৱজী গায়ন না দেৱজী শৰ্মাই যিহেতু বম্বেত প্ৰতিষ্ঠিত হ'ল এতিয়া নৰ্থ ইষ্টৰ কাম কৰা ব্যক্তি যিহেতু মই প্ৰথমবাৰৰ কাৰণে চাউণ্ডৰ ক্ষেত্ৰত তেওঁ মই ফাদাৰ অফ নৰ্থ ইষ্ট বুলি ক'ম ইন টাৰ্মছ অফ চাউণ্ড আৰু বহুত শিল্পী কলাকুশলী আছে আমি হয়তো দেখুৱাব পৰা নাই কিন্তু তাৰ বাবে আপোনালোকে ৱেইট কৰিব লাগিব ৰৈ থাকিব লাগিব 6 ডিচেম্বৰত সকলো ছবিগৃহতে আপোনালোকে দেখা পাব চাবলৈ নাপাহৰিব সকলো ছবিখন আঁকোৱালি ল'ব চিনেমাখনৰ বিষয়ে ক'বলৈ যাওঁতে 1983 চনৰ 18 ফেব্ৰুৱাৰীত নেলি যি গণহত্যা হৈছিলে এই শব্দটো সাধাৰণতে বৰ সংবেদনশীল মই যিহেতু ইতিমধ্যে যি সময়ত তথ্যচিত্ৰ বনাইছিলোঁ সেই সময়ত তথ্যচিত্ৰ সংবেদনশীলৰ ওপৰতে আছিলে লক্ষ্মী উৰাণ 2007 চনত তেলতলাত কি হৈছিল আপোনালোকে জানে তাৰ পিছৰ তথ্যচিত্ৰখন বনাইছিলোঁ ধেমাজিত আলফাই কমিটিৰ এনেধৰণৰ টপিকসমূহ যিবোৰ টপিক সাধাৰণতে যিবোৰ বিষয় সাধাৰণতে আমি আওকাণ কৰোঁ নেলি এনেধৰণৰ এটা বিষয় যি বিষয়ে আমি আচলতে হাত সাৰি থাকোঁ এভইড কৰিবলৈ বিচাৰোঁ এই বিষয়টো কিন্তু মই এই চিনেমাখনত এটা ইতিবাচক দৃষ্টিৰে আপোনালোকে গীতটো শুনিলে সমন্বয়ৰ কথা ক'ম নেলিৰ কথা শুনিলে সমন্বয়ৰ কথা থাকিব চিনেমাখনত আপোনালোকে যদি চাই ইয়াত কোনো কণ্ট্ৰভাৰ্চি নকৰে ইট ইজ নট এণ্টি মুছলিম অৰ প্ৰ মুছলিম নৰ এণ্টি হিন্দু অৰ প্ৰ হিন্দু দ্য ফিল্ম টকছ এবাউট দ্য হিউমেনিটি মানৱতাৰ বাৰ্তা এই নেলি কথাৰে লৈ আহিব 8 ডিচেম্বৰত সমগ্ৰ অসমতে কামাখ্যা ফিল্মছে বিতৰণ কৰিব আমি চিনেমাখন চাম যদি মোক এংকৰে অনুমতি দিয়ে মই নিশ্চয় কওঁ কিন্তু এইখিনিতে মই এটা কথা ক'ব লাগিব নেলি চিনেমাখনৰ সংগীতৰ ক্ষেত্ৰত মই মোৰ বন্ধু অসমৰ নামটো নকওঁ চিনেমাখন কোৱাৰ পিছত মই বন্ধুজনক ক'লোঁ যে নেলি ঘটনাটোৰ ওপৰত এখন চিনেমা নিৰ্মাণ কৰিছোঁ আপুনি সংগীত কৰিব লাগিব তুমি সংগীত কৰিব লাগিব তেতিয়া তেওঁ কিন্তু নেলি শব্দটো আমাৰ অসমীয়া সমাজত সদায় নেতিবাচক দৃষ্টিৰে আমি চাওঁ আৰু আমাৰ মনস্তত্বত সেই নেতিবাচক ভাৱ চাপ এটা পৰি আছে তেওঁ কিন্তু ৰিফিউজ কৰিলে অস্বীকাৰ কৰিলে যে মই নেলি চিনেমাখনৰ সংগীতটো নকৰোঁ তেতিয়া মই অলপ কষ্ট পালোঁ তেতিয়া
ডিফুত এজন বহুত ভাল সংগীতকাৰ আছে ডেনিয়েল ইন্টিম, তেওঁ আগবাঢ়ি আহিলে আৰু সংগীত কৰিছিলে আৰু সংগীত বৰ ধুনীয়া কৰিছিল। এইখিনি মোৰ ফালৰ পৰা ক'বলগীয়া। আঁকিম এখন নতুন পৃথিৱী, আমি কম একতাৰ কথা, গঢ়িম আমি সমন্বয়ৰ কথা, নেদি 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 কথা, নেদি নেদি ৰাতিপুৱা 8-9 বজাত হোৱা ঘটনাটো এই বাহিৰৰ ৰিপৰ্টাৰবিলাকে কেনেকৈ লগে লগে গম পাই গ'ল? ডুপ্লিকেট নহয়তো, কি কয়ে অৰিজিন কাগজ এইবোৰ? যিবিলাক মানুহে আমাৰ মাটি দখল কৰি আহিছে সিহঁতক ধৰগৈ। মোৰ এই দাগটো দেখিছা? এনেকুৱা বহুত দাগ আমাৰ তিৱা মানুহসকলে থাকি ৰাখিছে। মিয়াগত হাজিৰা কৰিব গৈছে, তাত কি অখাদ্য খাইছে তাক কোনে নুজানে, হয়নে নৰাই? সবে দেখোন হাজিৰা কৰে, আমি মিয়াগাঁৱত হাজিৰা কৰাৰ কাৰণে আমাৰ ইমান ডাঙৰ দুখ হ'ল। কি কয়? মোৰ স্কুলৰ বাইদেউক কি কৈছিলো জানা? কি? আমাৰ নানাহঁত শ্বহীদ আছিল নেকি?